কর্মৰ ইটো ৰাজ টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা ব্ৰেকিং নিউজ। এবাৰ কলিয়াবৰৰ আমগুৰিত এটা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। দ্ৰুতবেগী কণ্টেইনাৰে মহতিয়াই লৈ গ'ল দুগৰাকীকৈ বন কৰ্মীক। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়া পাহাৰ বনাঞ্চলত কৰ্মৰত হৈ আছিল দুগৰাকীকৈ বন কৰ্মী আৰু তাৰ পাছতে ৰাজপথৰ ওপৰত দ্ৰুতবেগী কণ্টেইনাৰে মহতিয়াই থৈ গ'ল বন কৰ্মীক। এই গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক। কলিয়াবৰৰ আমগুৰিত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। দ্ৰুতবেগী কণ্টেইনাৰৰ খুন্দাত থিতাতে নিহত হ'ল দুজনকৈ বন সুৰক্ষা বাহিনীৰ জোৱান। নিহত জোৱান দুগৰাকী মধুচন্দ্ৰ ডেকা আৰু ৰূপজ্যোতি বৰা বুলি জানিব পৰা গৈছে। এখন মটৰচাইকেলত আহিছিল দুয়োগৰাকী জোৱান আৰু তাৰ পাছতে এখন দ্ৰুতবেগী কণ্টেইনাৰে মহতিয়াই থৈ গ'ল বুলি ইতিমধ্যেই প্ৰকাশ কৰিছে স্থানীয় লোকে। আৰু থিতাতে নিহত হৈছে জোৱান দুগৰাকী। দ্ৰুতবেগী কণ্টেইনাৰৰ সৈতে মুখামুখি সংঘৰ্ষত লিপ্ত হ'ল মটৰচাইকেলখন। কাজিৰঙাৰ বুঢ়া পাহাৰ বনাঞ্চলত কৰ্মৰত হৈ আছিল দুয়োগৰাকী জোৱান। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কৰ্মস্থলীলৈ গৈ থকাৰ অৱস্থাতেই এই ভয়ংকৰ ঘটনা সংঘটিত হ'ল ৰাজপথৰ ওপৰত। জখলাবন্ধা আৰক্ষীয়ে ইতিমধ্যে আটক কৰিছে ট্ৰাক চালকক, সমান্তৰালকৈ ট্ৰাকখনো জব্দ কৰিছে বুলি জানিব পৰা গৈছে। এটা ডাঙৰ খবৰ জনাই আছো টাইম এইটৰ দৰ্শকসকলক। কেতিয়া নিৰাপদ নহয় ৰাষ্ট্ৰীয় ঘাইপথ, কিয়নো ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত নিতৌ এনেধৰণৰ ঘটনা সংঘটিত হৈ আহিছে। এইবাৰ বন সুৰক্ষাৰ দায়িত্বত থকা দুগৰাকী বন কৰ্মীক মহতিয়াই থৈ গ'ল এখন দ্ৰুতবেগী কণ্টেইনাৰে। মুহূৰ্তৰ ভিতৰতে প্ৰাণ হেৰুৱাবলগীয়া হ'ল দুয়োগৰাকী বন কৰ্মীয়ে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়া পাহাৰ বনাঞ্চলত কৰ্মৰত হৈ আছিল বন কৰ্মী দুগৰাকী। উদ্যানৰ কৰ্মস্থলীলৈ গৈ আছিল এখন মটৰচাইকেলত দুয়োগৰাকী বন কৰ্মী আৰু তাৰ পাছতেই ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰতেই মহতিয়াই থৈ গ'ল এখন দ্ৰুতবেগী কণ্টেইনাৰে। জখলাবন্ধা আৰক্ষীয়ে ইতিমধ্যে আটক কৰিছে ট্ৰাক চালকক, সমান্তৰালকৈ কণ্টেইনাৰখনো জব্দ কৰাৰ খবৰ হৈছে। কেতবোৰ মন্তব্য আছে, শুনাই লৈছোঁ। এক্সিডেণ্টৰ খবৰ পাইছিলোঁ আমি, এক্সিডেণ্ট হয় আমগুৰি। তো আমি ইমিডিয়েটলি আমি তাতে জেগাত গ'লোঁ আৰু এটা তাতে দুজন মানুহ, মানে দুজন ডেড বডি পোৱা গ'ল। এক্সিডেণ্ট হয় আমি পৰি আছিলোঁ, কণ্টেইনাৰ ট্ৰাক দি এক্সিডেণ্ট হৈছে। তো ইতিমধ্যে কণ্টেইনাৰ ট্ৰাকক সনাক্ত কৰোঁ। তেওঁলোকৰ নাম কিটা কি? নাম এজনৰ নাম ৰূপজ্যোতি বৰা, এজনৰ নাম মধুচন্দ্ৰ ডেকা। তেওঁলোক ফৰেষ্টত কৰে? অঁ, ফৰেষ্টত চাকৰি কৰে, ছেকেণ্ড এ এফ বি।